মই ধৰি লওক মাই চেনেল আজি আমি জানিম গুগল একাউণ্টনো কি বস্তু গুগল একাউণ্টনো কেনেকৈ খুলিব পাৰি গুগল একাউণ্ট দ্বাৰা কি কামত ব্যৱহাৰ কৰিব পাৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ যিসকলৰ নতুন মোবাইল হয় তেখেতসকলে প্লে' ষ্ট'ৰটো অন কৰিলেও হ'ব যেনেকৈ প্লে' ষ্ট'ৰটো অন কৰি ল'ব অথবা জিমেইল এপটো অন কৰিলেও হ'ব ইয়াতে চাইন ইন বুলি এটা অপশ্যন আহিছে চাইন ইনত ক্লিক কৰি দিব ইয়াতে মোৰ পাছপৰ্ট আহিছে আপোনালোকৰ স্ক্ৰীণৰ পাছপৰ্ড আহিব স্ক্ৰীণৰ পাছপৰ্ডটো ইয়াতে টাইপ কৰি দিব তাৰপিছত অ'কে কৰি দিব অ'কে কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাব যিটো চাইন ইন বুলি আছে ইয়াতে তলত ক্ৰেইট একাউণ্ট বুলি এটা অপশ্যন আছে ক্ৰেইট একাউণ্টত ক্লিক কৰি দিব ইয়াতে ফ'ৰ মাই পাৰ্চনেল ইউজ বুলি এটা অপশ্যন আছে সেইটোতো ল'ব পাৰে চাইল্ড সেইটোতো ল'ব পাৰে ইয়াত নল'ব পৰাপক্ষত ফৰ মাই পাৰ্চনেল ইউজতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফাৰ্ষ্ট নেম লাষ্ট নেম বুলি এটা অপশ্যন আহিছে ইয়াতে আপুনি ফাৰ্ষ্ট নেমত আপোনাৰ নামটো দি দিব যেনে আপোনাৰ নাম ধৰক ৰাহুল ত' ৰাহুল বুলি লিখি লাষ্ট নেমত আপুনি আপোনাৰ যিটো টাইটেল হয় টাইটেলটো দি দিব মই মোৰ টাইটেলটো বাৰু ভৰাই দিছোঁ তাৰপিছত আপুনি নেক্সট ক্লিক কৰিব বেচিক ইনফৰ্মেশ্যনত ইয়াতে বেচিক ইনফৰ্মেশ্যন বুলি আহিছে বেচিক ইনফৰ্মেশ্যনত আপুনি মাউন্থ ডে ইয়েৰ বুলি দেখিছে ইয়াতে আপুনি কি কৰিব আপোনাৰ যিটো মা হয় সেই মাহটো ভৰাই দিব ভয় খাবলগীয়া একো নাই বাৰু তাৰপিছত আপোনাৰ যিটো ডে সেই ডে ডেটটো ভৰাই দিব ইয়েৰটো ভৰাব তাৰপিছত আপুনি জেণ্ডাৰটো চিলেক্ট কৰিব জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত নেক্সট অপশ্যনত ক্লিক কৰিব ক্ৰিয়েট এন ইমেইল এড্ৰেছ বুলি আহিছে তো ইয়াতে আপুনি বিভিন্ন ইমেইলৰ অপশ্যন পাব ত' সেইবোৰ মোৰ পৰাপক্ষত মোৰ মতে চিলেক্ট কৰিব নালাগে যদি আপোনাৰ নামটো আৰু টাইটেলটোৰ লগত মিলি আহে আপোনাৰ পচন্দ হয় ল'ব পাৰে কথা নাই পৰাপক্ষত নিজে এটা বনাই ল'ব যেনে মই বনাই দেখাই দিছোঁ আৰু কিছুমানে কি ভুল কৰে এনেকৈ নামটো লিখি এণ্টাৰ মাৰি টাইটেলটো দিয়ে এনেকৈ টাইটেলটো দিলে নেক্সট মাৰিলে আপুনি কেতিয়াও জিমেইলটো খুলিব নোৱাৰে তেনেকুৱা ভুল নকৰিব একেলগে নামটো আৰু আপোনাৰ নিজৰ যিটো টাইটেল হয় সেই টাইটেলটো দি ইয়াতে আপোনাৰ দুই এটা সংখ্যা বঢ়াই দিব প্ৰথমতে নামটো আৰু টাইটেলটো মাৰি নেক্সট কৰি চাব যদি হয় তেনেহ'লে একো নাই যদি নহয় আপুনি নামটো আৰু টাইটেলটো মৰাৰ পিছত ইয়াতে আপোনাৰ মন পচন্দৰ সংখ্যা দুটামান দিব আৰু লগত এড ৰেট জি মেইল বুলি মাৰিব নালাগে অলৰেডি ইয়াতে এড ৰেট জি মেইল বুলি আছে তাৰপিছত নেক্সট মাৰিব মোৰ হোৱা নাই মই আৰু দুটা সংখ্যা বঢ়াই দিওঁ বাৰু আপোনালোকক দেখাবৰ বাবে এনেকৈ নেক্সট মৰাৰ পিছত ক্ৰেইট এ ষ্ট্ৰং পাছপ'ৰ্ট বুলি আহিছে এতিয়া আপুনি পাছপ'ৰ্ট ছেট কৰিব লাগিব তো পাছপ'ৰ্ট ছেট কৰিবলৈ নিজে নিজেও পা আৰু পাছপ'ৰ্টটো পৰাপক্ষত অলপ ষ্ট্ৰং দিবলৈ চেষ্টা কৰিব তো পাছপ'ৰ্টটো বনোৱাৰ পিছত আপুনি নেক্সট মাৰিব যাতে ভেৰিফাই ইয়ৰ ফোন নম্বৰ বুলি আহিছে ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আই এম ইন বুলি এটা অপশ্যন আহিব তাত আপুনি অ'কে কৰি দিব এতিয়া আপুনি প্লে' ষ্ট'ৰটো অন কৰিব আৰু ইয়াত আপুনি এতিয়া যি এপছ মন যায় ডাউনলোড দিবলৈ তাকে ডাউনলোড দিব পাৰিব আৰু লগতে এতিয়া ইউটিউবটো খোল খাব তো একাউণ্টটোনো কেনেকৈ খোলে আমি শিকিলোঁ এতিয়া বহুতে ভাবি আছেগৈ একাউণ্টটো আমিনো কি কামত ব্যৱহাৰ কৰিম অলৰেডি আপোনাৰ একাউণ্টটো ব্যৱহাৰ হৈ গৈছে কাৰণ এটা নতুন মোবাইল আনিলে গুগল একাউণ্ট এটা নোহোৱাকৈ কেতিয়াও ইউটিউবটো অন ন আৰু আমি সকলোৱে জানোৱেই জব এটা এপ্লাই কৰিব হ'লেও জি মেইলটো লাগে গতিকে জিমেইলটো খুলি লওক আৰু তেনেধৰণৰ কামত ব্যৱহাৰ কৰিব আৰু যদি এনেধৰণৰ ৰিলেটিভ ভিডিঅ' আপোনালোকক লাগে মোক কমেণ্ট কৰিব মই আপোনালোকক দিবলৈ চেষ্টা কৰোঁ